চলিব ওয়া কইছে হেনে মুকে কিয় লাগিছে ভগবানক প্রার্থনা কৰিছো হিমায় আৰু সুনাম কৰ আৰু লগতে ময়ু চেতনাত যাতে নাই সেইদিনা আপুনি এই ভূষণ পাঠকৰ ইণ্টাৰভিউ এটাত কৈছে যে হিমা দাস মোৰ ছোৱালী হয় চেতনা দাসৰ ছোৱালী হয় তো ভাল লাগিছে সঁচাকে কথাখিনি তো সেই হিচাপে কি কৰিছে মই যদি মোৰ ল'ৰা ছোৱালীকেইটাৰ কাৰণে বন্তি জ্বলাব পাৰোঁ হিমাৰ কাৰণে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ গতিকে ভাল লাগিছে খুব ভাল লাগিছে মোৰ লগতে অসমবাসী ৰাইজে প্ৰত্যেকেই ভাল পাইছে হিমাৰ এই কৃতিত্ব থেংক ইউ।